নমস্কাৰ আপোনালোকৰ মাজৰ কেইবাজনো ভিউৱাৰ্ছৰ ৰিকুৱেষ্ট মৰমে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আমি আমাৰ ডেইলী লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকোঁ যে মোৰ আমুকটো কৰাত চখ বা মোৰ আমুকটো কৰাত চখ আছিল। এই ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ইংৰাজীত ক'ব পাৰোঁ বা চখ যিটো শব্দ এই চখ শব্দটোৰ কাৰণে আমি এনেধৰণৰ কি ইংলিছ টাৰ্ম ব্যৱহাৰ কৰিম এই সকলোখিনিৰ বিষয়ে ক'ম আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক, আপোনালোকেও এনেধৰণৰ বাক্যবোৰ অতি সহজে ক'ব পাৰিব। আৰু এইখিনিতে আপোনালোকক এটা খবৰ জনাই লওঁ, সকলোৱে ইংৰাজী শিকিব, সকলোৱে ইংৰাজী শিকিব বুলি এটা ইউটিউব কোৰ্চ আনি আছোঁ। এই কোৰ্চটো আপোনালোকে মোৰ এই চেনেলৰ জৰিয়তে পাব। আপোনালোকে সহজে ঘৰতে থাকি ইংৰাজী শিকিব পাৰিব, ইংৰাজীৰ বিভিন্ন বাক্য বনাব পাৰিব। যদি আপোনালোকে এই কোৰ্চটো ৰেগুলাৰ পাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ অল ন'টিফিকেশ্যন অন কৰি ল'ব। চ' আহক এতিয়া টপিকটো ডিছকাছ কৰোঁ। আমি আমাৰ ডেইলী লাইফত এনেধৰণৰ বিভিন্ন বাক্য কৈ থাকোঁ যে মোৰ আমুকটো কৰাটো চখ বা তাৰ আবুল তাবুল প্ৰশ্ন সোধাটো চখ। এনেধৰণৰ বাক্যবোৰ যেতিয়া আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰিব যাওঁ তেনে ক্ষেত্ৰত এই চখটোৰ কাৰণে আমি এটা ইংলিছ টাৰ্ম ব্যৱহাৰ কৰিব পাৰোঁ। সেই টাৰ্মটো হ'ল ফণ্ড অফ। ফণ্ড অফ আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিম কেইটামান এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰিম। আমি যেতিয়া কোনো এটা ইংৰাজী বাক্যত ফণ্ড অফ ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগে ছাবজেক্টটো, আৰু ছাবজেক্টটো আৰু টেন্স অনুসৰি আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে। যদি আপুনি বাক্যটো প্ৰেজেণ্টত কয় তেতিয়া প্ৰেজেণ্টৰ বি ভাৰ্ব ইউজ কৰিব, যদি আপুনি বাক্যটো পাষ্টত ক'বলৈ যায় তেনে ক্ষেত্ৰত আপুনি পাষ্টৰ বি ভাৰ্ব ব্যৱহাৰ কৰিব। চ' তাৰ বি ভাৰ্বৰ পাছত আমি ব্যৱহাৰ কৰিব লাগে ফণ্ড অফ। ফণ্ড অফৰ পিছত যদি আপুনি কিবা এটা কাম কৰি ভাল পায় তেনেকুৱা ক্ষেত্ৰত যিটো ভাৰ্বৰ বিষয়ে উল্লেখ কৰিব সেই ভাৰ্বটো আপুনি জিৰাণ ফৰ্মত ব্যৱহাৰ কৰিব, মানে ভাৰ্বটোৰ লগত আই এন জি যোগ কৰিব। এনেধৰণে আমি বাক্যখিনি ক'ব লাগিব। চ' কেইটামান এক্সাম্পল চাওঁ, এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকে সহজে বুজিব পাৰিব। মই এটা বাক্য কৈছিলোঁ যে তাৰ অযথা প্ৰশ্ন সোধাটো চখ, তাৰ অযথা প্ৰশ্ন সোধাটো চখ। চ' আমি কাৰ কথা কৈছোঁ, তাৰ বিষয়ে কৈছোঁ, গতিকে আমি ছাবজেক্টটো ব্যৱহাৰ কৰিম হি, তাৰপিছত আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্স হোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম ইজ, হি ইজ ফণ্ড অফ, তাৰপিছত কি প্ৰশ্ন সোধাটো আস্কিং অযথা প্ৰশ্ন, তেতিয়া আমি ক'ম চিলি কুৱেশ্যনছ। আমি বাক্যটো ক'লোঁ যে হি ইজ ফণ্ড অফ আস্কিং চিলি কুৱেশ্যনছ, হি ইজ ফণ্ড অফ আস্কিং চিলি কুৱেশ্যনছ, মানে তাৰ অযথা প্ৰশ্ন সোধাটো চখ। ঠিক তেনেধৰণে আমি নেক্সট এটা বাক্য ক'ব পাৰোঁ যে মোৰ তোমাৰ লগত কথা পতাটো চখ, মোৰ তোমাৰ লগত কথা পতাটো চখ। তেতিয়া আমি কি ক'ম, আই আই ব্যৱহাৰ কৰিম, আই এম, আই এম হ'ব, তাৰপিছত আমি ফণ্ড অফ ব্যৱহাৰ কৰিম, তেতিয়া আমি ক'ম আই এম ফণ্ড অফ কি কৰাটো, তোমাৰ লগত কথা পতাটো, তেতিয়া আমি কি ক'ম টকিং টু ইউ। চ' আমাৰ কমপ্লিট চেণ্টেন্সটো হ'ল আই এম ফণ্ড অফ টকিং টু ইউ, আই এম ফণ্ড অফ টকিং টু ইউ। আপোনালোকেও এনেধৰণে দুই চাৰিটা চেণ্টেন্স বনাই চাবলৈ যত্ন কৰিব। এতিয়া আমি নেক্সট এটা এক্সাম্পল চাওঁ, নেক্সট এক্সাম্পলটো ক'ব পাৰোঁ যে মোৰ চিনেমা চোৱাটো চখ, মোৰ চিনেমা চোৱাটো চখ, মানে মই চিনেমা চাই ভাল পাওঁ। তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে ক'ম, মোৰ চখ প্ৰেজেণ্ট ইনডিফিনিট, তেতিয়া আমি ক'ম আই এম ফণ্ড অফ ৱাচিং মুভি, আই এম ফণ্ড অফ ৱাচিং মুভি, মানে মোৰ চিনেমা চোৱাটো চখ। ঠিক তেনেধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰোঁ। আমি ক'ব পাৰোঁ যে আই এম ফণ্ড অফ ড্ৰাইভিং কাৰ, আই এম ফণ্ড অফ ড্ৰাইভিং কাৰ, মই গাড়ী চলাই ভাল পাওঁ মোৰ বা মোৰ গাড়ী চলোৱাটো চখ। ঠিক তেনেধৰণে আমি ক'ব পাৰোঁ আই এম ফণ্ড অফ লাৰ্ণিং ইংলিছ, আই এম ফণ্ড অফ লাৰ্ণিং ইংলিছ, মই ইংৰাজী শিকাটো মোৰ চখ বা ইংৰাজী শিকি ভাল পাওঁ। আপোনালোকেও এনেধৰণৰ এটা বাক্য বনাই কমেণ্ট বক্সত কমেণ্ট কৰিব। যদি বাক্যটোৰ শেষত আমি ভাৰ্ব ইউজ কৰিব লগা নহয় বা ভাৰ্বৰ জিৰাণ ফৰ্ম ইউজ কৰিব লগা নহয়, যদি কোনোবা এটা অবজেক্ট ইউজ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি একো চিন্তা কৰিব নালাগে। আমি ছাবজেক্ট, বি ভাৰ্ব, ফণ্ড অফ, তাৰপিছত আমি যিটো অবজেক্ট হয় সেই অবজেক্টটো ব্যৱহাৰ কৰিলেই আমাৰ বাক্যটো কাৰেক্ট হ'ব। চ' তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে আই এম ফণ্ড অফ ক্ৰিকেট, আই এম ফণ্ড অফ ক্ৰিকেট, মানে মই ক্ৰিকেট ভাল পাওঁ বা ক্ৰিকেটত মোৰ চখ। ঠিক তেনেধৰণে আমি ক'ব পাৰোঁ যে চি ইজ ফণ্ড অফ চকলেট, চি ইজ ফণ্ড অফ চকলেট, মানে তাই চকলেট ভাল পায়, চকলেটত চখ। তেনেধৰণে আমি বাক্যবোৰ ক'ব পাৰোঁ। যদি এই বাক্যবোৰ আপোনালোকে পাষ্টত ক'বলৈ যায়, যিমানখিনি আপোনালোকে বাক্যবোৰত বি ভাৰ্ব দেখিছে, যিবোৰ এম ইজ দেখি আছে, এই এম ইজ যিবোৰ বি ভাৰ্ব, এই বি ভাৰ্ববোৰ আপুনি ছিম্পলি পাষ্ট কৰি দিলে এই বাক্যবোৰ সম্পূৰ্ণৰূপে পাষ্ট টেন্সৰ অৰ্থ প্ৰকাশ কৰিব। আমি প্ৰথম বাক্যটো কৈছিলোঁ যে হি ইজ ফণ্ড অফ আস্কিং চিলি কুৱেশ্যন, যদি মই কওঁ হি ৱাজ ফণ্ড অফ আস্কিং চিলি কুৱেশ্যনছ, তেতিয়া বাক্যটোৰ অৰ্থ হ'ল তাৰ অযথা প্ৰশ্ন সোধাটো চখ আছিল। ঠিক তেনেধৰণে আমি নেক্সট বাক্যটো কৈছিলোঁ যে
I am fond of talking to you. Jodi ei bakyotu past tot ko mo kobo paru je I was fond of talking to you. Mane mur tumar logot kotha pota tu sok asil. Ekebare hekor bakyotu koisilu je she is fond of chocolate. She is fond of chocolate. Teti ami ei bakyotu jodi past tole loi jao teti ami kom she was fond of chocolate. She was fond of chocolate. Mane tai chocolate tot sok asil ba chocolate bhal paisil ene dhone ami bakyobur past tot kobo paru. Jodi apuni negative koribo loga hoy negative কি হব জি টু বি ভার্ব আছে হেই বি ভার্বটোৰ পিছত আপুনি নট লগাই দিলে বাক্যটো হৈ যাব এতিয়া লাস্টৰ বাক্যটো আমি কৈছিলোঁ যে সি ওয়াজ ফন্ড অফ চকলেট সি ওয়াজ ফন্ড অফ চকলেট তাই চকলেটত চক আছিল বা চকলেট ভাল পাইছিল যদি আমি নেগেটিভ কৰো সি ওয়াজন্ট ফন্ড অফ চকলেট সি ওয়াজন্ট ফন্ড অফ চকলেট তাই চকলেট ভাল পোৱা নাছিল বা চকলেটত তাই চক নাছিল এনে ধৰণে আমি নেগেটিভ কৰিব পাৰো যদি ইন্টাৰগেটিভ কৰিব লগা হয় তেতিয়া আমি কি কৰিম যেটো বি ভার্ব আছে বি ভার্বটো বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম আৰু বাক্যটোৰ হেকত এটা ইন্টাৰগেচন মাৰ্ক দিম প্ৰথম যেটো বাক্য আছিলে কি কৈছিলোঁ আমি হি ইজ ফন্ড অফ আস্কিং সিলি কোয়েশ্চনস সো এই বাক্যটো যদি আমি ইন্টাৰগেটিভ কৰো ইজটো বাক্যটোৰ আৰম্ভণিলৈ লৈ আহিম আমি তেতিয়া কম যে ইজ হি ফন্ড অফ আস্কিং সিলি কোয়েশ্চনস ইজ হি ফন্ড অফ আস্কিং সিলি কোয়েশ্চনস মানে তাৰ অযথা প্ৰশ্ন সোধাটো চখ নেকি এনে ধৰণেও আমি প্ৰশ্ন কৰিব পাৰোঁ আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে ইংৰাজী বাক্যবোৰত আমি কেনেদৰে ফন্ড অফ ব্যৱহাৰ কৰিব পাৰোঁ বা কোনটো টেন্সত কেনেদৰে আমি ব্যৱহাৰ কৰিম যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব সকলোৰে মাজত শ্বেয়াৰ কৰিব আপোনালোকে লাইক নকৰে আৰু শ্বেয়াৰ নকৰে আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যন আছে কিবা টপিক আছে কমেণ্ট বক্সৰ মাধ্যমেৰে মোক জনাব পাৰে মই ভিডিঅ' বনাই আপোনালোকক বুজাবলৈ যত্ন কৰিম আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লৈ অল ন'টিফিকেশ্যন অন কৰি ল'ব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'